তো তেতিয়া মই এটো লৈ লৈছিল আৰু বহুত ভাল পারফৰমেন্স দিছে আৰু কাস্টমাৰো বহুত ভাল পাইছিল এই মোবাইলটো তেতিয়াৰ পৰা Redmi Note series যিবিলা মোবাইল Note 3 Note 4 Note 5 Note 6 Note 7 তেতিয়াৰ পৰা লাহে লাহে পপুলৰ হৈ আহিল Note series মোবাইলবোৰ আৰু থার্ড মই 2020ৰ মার্চত এটো মোবাইল কিনিছো Redmi Note 8 Pro লকডাউনৰ 10 দিনমান আগত ফাস্ট লকডাউনৰ আৰু এই বৰ্তমান এটো মোবাইলে চলাই আছো ইউটিউবৰ যিবিলা মই ভিডিও দি আছো এটো মোবাইলৰে কৰা মাজতে দুই এটা বেলেগ মোবাইলৰে কৰা যায় বাৰু কিন্তু বেছিভাগ ভিডিও মই এটো মোবাইলৰে দিও আৰু এতিয়া লৈকে ঠিকে আছে কোৱালিটি কেমেৰা কোৱালিটি সকলোবোৰ ঠিকে আছে আৰু বাকি এইবোৰ ঘৰত লোৱা Redmi 8 এটো 8500 তে এটো Redmi 8 পাই গৈছিলো 4GB RAM 64 এবোৰ ঘৰত লোৱা মই চলোৱা নাই আৰু এইকেইটা মানে একেলগে অফাৰত লৈ লোৱা অফাৰ চলি আছিল তো একেলগে তিনিটা মোবাইল লৈ লৈছিলো 9 Lite 9M তো এবোৰ মোৰ নহয় এবোৰ ঘৰৰ বাবে লোৱা আছিল তো এনে দেখাই দিলো এখিনি যেটো মোবাইলৰ ভিডিও আছিল আৰু এতিয়া গৈ আছো নতুন মোবাইলটো লবলৈ তো ব্লক তো আমি এতিয়া ঘৰৰ পৰা ওলালো আৰু পাই গলো দমদমা চক কিন্তু মোৰ লগত আছে এতিয়া মাত্ৰ 100 টকা আৰু 100 টকালৈ মোবাইল কিনিব যায় আছো গাইস মানে এটিএমৰ পৰা ওলাই লম আৰু আগত এটিএম আছে তো বাইকখন ৰাখি এটিএমৰ পৰা ওলালো ব্লক আৰু এটিএমত ধুনিয়া এটা লাইন গাইস 20-25 মিনিট তো আজাদিত লাগি যাব ইয়াত আৰু ফাইনালি আধা ঘণ্টামান ৰহৰ পাছত পইচা পাই গলো আৰু এটা সোনকালে যাব লাগে লেটছ গো তো গাইস পাই গলো আলিকা কিন্তু আৰু মেইন ৰোডৰে আমি না যাও সদায় নো এটা ৰাস্তা আপোনালোকক কিমান দেখুৱাম আমি লেফট সাইডৰে সোমাই দিও আৰু পছৰিয়া হৈ আগত উলাম আৰু মই সদায় নতুন নতুন ৰাস্তাবোৰৰ এক্সপিৰিয়েন্স লৈ ভাল পাওঁ সেইকাৰণে আপোনালোকক লৈ গৈ আছো এইফালেৰে বলো এই বিল্ডিংটো যে দেখি আছে গাইস সেইখন হ'ল নেপনি গ্রুপ অফ ইনস্টিটিউট ইয়াত আপুনি নার্সিং ল্যাবরেটরি রেডিওলজি বিএসসি নার্সিং গোটেইখিনি কৰিব পাৰিব যেহেতু ৰিসেন্টলি এইচএছৰ ৰিজাল্ট দিছে তো দেখুৱাই দিছো আপোনালোকৰ কাৰোবাৰ কামত আহি যাব আৰু আগত ৰাস্তা চাওক গাইস আপোনালোকৰ দেখি কেনে লাগিছে নাজানো কিন্তু এনেকুৱা ৰাস্তাত বাইক চলাই আল্টিমেট লাগে আৰু গাইস আল্টিমেট আৰু এয়া আমি উঠি গলো পছৰিয়াত আৰু ইয়াৰ পৰা 2-3 কিলোমিটাৰ মান গলে আমি পাই যাম দদৰা তো চলো আৰু এয়া মোৰ লেফট সাইডে আপোনালোকে দেখি আছে পছৰিয়াৰ বিখ্যাত মনসা মন্দিৰ আৰু কেইদিনমান পাছতে মনসা পূজা আহি আছে বহুত ডাঙৰ মনসা পূজা হয় গাইস তো আপোনালোকে আহি যাব পূজা চাবলৈ জিলেপি হাবলৈ আৰু এয়া পাই গলো দুৰ্গা মন্দিৰ য'ত দদৰাৰ দুৰ্গা পূজা হয় আৰু ভিউটো চাওক না গাইস গোপ্রো নহয় দিয়ক মোবাইলে হয় ইয়াস মোবাইল তো পাই গলো দদরার শপ আর আগত আছে দোকানখন তো ফার্স্ট বাইকখন পার্ক করে লো তারপর সময় আছে দোকান তো গাইস পাই গলো এতিয়া দদরার শপ আর এতিয়া দোকানখন লৈ যাই আছো বলক তো গাইস আই পালো ইয়াত আর বারান্দা নাই আর দাদা 15000 পৰা 18000 মানৰ ভিতৰত Redmi Realme কিবা এটা দেখুৱাই দিব তো গাইস দুটা মোবাইলে চাইছিলো Redmi Note 10S আৰু Realme 8 15 পৰা 18000 মানৰ ভিতৰত আৰু দাদা ধুনীয়াকৈ বুজাই দিলে ফিচাৰ্স কিনি তো গাইস ফাইনালি ডিসাইড কৰিলো যে Realme 8 টো লম Redmi ৰ বহুত মোবাইল চলালো কিন্তু Realme ৰ আজিলে চলাই পোৱা নাই তো নতুন কিবা এটা ট্ৰাই কৰো আৰু নতুন মোবাইলৰ এক্সপিৰিয়েন্স এটা লওঁ আৰু মোবাইলটোৰ দুটা পইণ্ট মোৰ বহুত বেছি ভাল লাগিছে এইটো দাদাই আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি বুজাই দিব আপোনালোকে চাই যাওক
Last tomar ya itu kamera dia 48 megapiksel back camera ase itu kamera and front camera 16 megapiksel dia ase apa estetik motor video capture koribo pariba to phone tu mo vlogging or anai nabo vlogging or best niya phone hoy tomar 18000 bitor yatke better phone nai 8GB ram plus ram extension ram dite extend koribo pari new version mane new technology bilo kobo thik ase aru 5G phone hoy tomar 5G ta ye ase upcoming demo phone tu tumi dekhte thoma Aru dadai muk spesiali high quality tempar ekhon aru botor headphone eta logit kori dile to thank you Anurag da to etia ghor jay asu aru ibaro eta belek rastare aisu guys aru ya agot Ladakhor water crossing ene ene themali korisu guys mane themali na korile vlog bur olop bor hoi jay to majhe majhe olop themali kori thakibo lage aru guys ya agot ase ekhon thaba aru aji thabar jam khoda notun notun bostu bur experience loi thakbo lage na to aji thaba iyat gari park korilu Aru ini ya tapi tolong nih sih guys, lihat aja just for you, mana apunah lo korban ya nih sih. Or ini hamara thaba ka para tha ready, to pelaya isko thaba ke khate he, or fir nikalte he, or video achi lagi to share kar dena, bye bye.